এজন দুৰ্বৃত্তই এখন বাইকত উঠি আহিছিল, ছিংগুল আহিছে তেওঁ, চেক ক'লা চেক শ্বাৰ্ট পিন্ধা, অলপ ওখ হাইটৰে হ'ব, কাৰণ বাইকখনৰ ওপৰত যথেষ্ট ওখ দেখা গৈছে। বেগটো মোৰ থাপ মাৰি নিলে, মই অলপ দূৰ চুচৰি যোৱা দি গ'লোঁ। মোৰ লগতে মোৰ সহকৰ্মী বৰ্ণালী বৰদলৈ আছিলে। তাৰ পৰা চিঞৰ বাখৰ কৰি পেলাই আমি সেই ডিষ্ট্ৰিক্ট লাইব্ৰেৰী তিনিআলি চাৰিআলিটো গৈ পালোহি। পাই পেলাই তাতে সেইখিনিতে ট্ৰেফিক দুজন আছিলে, তেওঁলোকে বৰ বিশেষ গুৰুত্ব নিদিলে কথাটো। তাৰ পৰা এতিয়া সেইখিনিতে আজি যোৱা কেইদিনমান ধৰি একেধৰণৰ ঘটনাই ঘটি আছে, কিন্তু তেওঁলোক অকণমান সক্ৰিয় হোৱা হ'লে আজি এজন ল'ৰা ধৰিব পাৰিলেহেঁতেন। আমি চিঞৰি চিঞৰি আহি সেইখিনি পালোহি দৌৰি, মানে মানুহখিনিয়েও হেৰি কৰিছে, সেইখিনি পাচলি বেপাৰী বা বাকী মানুহখিনিও গোট খাইছেহি আহি পেলাই। এতিয়া কথাটো হ'ল কি, সেই বেগটোত মোৰ যথেষ্ট গুৰুত্বপূৰ্ণ বিদ্যালয়ৰ নথি পত্ৰ আছিল। মই চাৰিগাঁও উচ্চ বালিকা বিদ্যালয়ৰ প্ৰধান শিক্ষয়িত্ৰী, মোৰ তাত যথেষ্ট ডকুমেণ্টছ আছিলে দৰকাৰী, আৰু বিদ্যালয়ৰ লকাৰৰ চাবিকোচা আছিলে। মই স্কুলৰ পৰাই মানে এটা জোৰোণ খাবলৈ গৈছিলোঁ বাহিৰে বাহিৰে, তাৰপৰা তাতে মোৰ এ টি এম কাৰ্ডটো আছিল আৰু ভোটাৰ কাৰ্ড, পান কাৰ্ড আৰু এই এণ্ড্ৰইড মোবাইল ফোনটো আছিলে। সেই ফোনটোতে মোৰ গোটেই ডকুমেণ্টছখিনি আছিলে। এতিয়া আটাইতকৈ ডাঙৰ কথা হ'ল কি, প্ৰত্যেক দিনে আমাৰ তথ্য কিছুমান আহি থাকে, সেইমতে অ' টি পি আহে, গতিকে সেই ফোনটো হেৰুৱালতহে মই আটাইতকৈ মানে হতাশা অনুভৱ কৰিছোঁ। আৰু বিশেষকৈ মোৰ পইচা বৰ বিশেষ যোৱা নাই, 1500-2000 ভিতৰতে গৈছে, পইচাটোলৈ মই চিন্তা কৰা নাই। কিন্তু মানে মোৰ সেই ডকুমেণ্টছখিনি, বিশেষকৈ ভাওচাৰ কিছুমান আছিল স্কুলৰ, আৰু তাতে আমাৰ বিদ্যালয়ত কনষ্ট্ৰাকশ্যনৰ কাম এটা হৈ আছে, লাইব্ৰেৰী এণ্ড ৰিডিং ৰুমৰ, তাৰ শক্তি ষ্টীলৰ 1,62,282 টকাৰ এখন চেক আছিল। প্ৰেচিডেণ্ট আৰু মই ছেক্ৰেটৰী, ছেক্ৰেটৰীৰ ছিগনেচাৰ সেইখনো আজি আমি জমা দিয়া কথা আছিল তেওঁলোকক, সেই চেকখনো গ'ল। আৰু মোক মানে এই SSLC 2024ৰ পৰীক্ষাৰ শংকৰদেৱ ছেমিনাৰী চেণ্টাৰৰ মোক ছুপাৰভাইজিং অফিচাৰ হিচাপে এপইণ্টমেণ্ট দিছিল, আৰু মই সেই মৰ্মে প্ৰত্যেক দিনৰ 16 তাৰিখৰ পৰাই তথ্যখিনি, দৈনিক তথ্য দিব লাগে। সেই তথ্যৰ ফৰ্মেটটো তাত আছিলে, সেইখিনি আছিল, আৰু ছুপাৰভাইজিং অফিচাৰৰ মোৰ সেই আই কাৰ্ডটো আছিলে। গতিকে মই এই বস্তুখিনি হেৰুৱাইহে যথেষ্ট মৰ্মাহত হৈছোঁ। গতিকে মোৰ বিশেষকৈ মোবাইল ফোনটো, আৰু তাত মোৰ এটা লিখা আছিল, মানে মোৰ মায়ে লিখিছিল ককাৰ ওপৰত, ককাৰ ওপৰত এখন কিতাপ ওলোৱা কথা আছিল, গতিকে সেইখিনিও আছিল। এতিয়া সেই তথ্যখিনি কেনেধৰণৰ, আৰু মোৰ বিদ্যালয়ৰ চিলটো আছিল, হেডমিষ্ট্ৰেছ চাৰিগাঁও গাৰ্লছ হাইস্কুল বুলি বিদ্যালয়ৰ চিলটো তাত সোমাই আছিল। গতিকে এই আমি যথেষ্ট মানে এনেধৰণে যদি সঘনাই এনেকুৱা ধৰণৰ ঘটনা ঘটি থাকে, তেতিয়াহ'লে সাধাৰণ জনসাধাৰণৰ নিৰাপত্তা ক'ত? আজি এজনী মাইকী মানুহে যেতিয়া বেগ এটা লৈ ওলাব নোৱাৰে, চেইন এডাল পিন্ধি যাব নোৱাৰে, পইচা কেইটামান লৈ যাব নোৱাৰে, থপিয়া থপি হোৱা, পুলিচৰো অকণমান এইখিনিত মানে প্ৰশাসনৰ অকণমান ষ্ট্ৰিক্ট হ'ব লাগে। মই এতিয়া যথেষ্ট উদ্বেগ মানে এটা জনক পৰিস্থিতিত পৰি আছোঁ। মোবাইল ফোন আহিছিল, ছিংগুল আহিছে তেওঁ, চেক ক'লা চেক শ্বাৰ্ট পিন্ধা, অলপ ওখ হাইটৰে হ'ব, কাৰণ বাইকখনৰ ওপৰত যথেষ্ট ওখ দেখা গৈছে। বেগটো মোৰ থাপ মাৰি নিলে, মই অলপ দূৰ চুচৰি যোৱা দি গ'লোঁ। মোৰ লগতে মোৰ সহকৰ্মী বৰ্ণালী বৰদলৈ আছিলে। তাৰ পৰা চিঞৰ বাখৰ কৰি পেলাই আমি সেই ডিষ্ট্ৰিক্ট লাইব্ৰেৰী তিনিআলি চাৰিআলিটো গৈ পালোহি। পাই পেলাই তাতে সেইখিনিতে ট্ৰেফিক দুজন আছিলে, তেওঁলোকে বৰ বিশেষ গুৰুত্ব নিদিলে কথাটো। তাৰ পৰা এতিয়া সেইখিনিতে আজি যোৱা কেইদিনমান ধৰি একেধৰণৰ ঘটনাই ঘটি আছে, কিন্তু তেওঁলোক অকণমান সক্ৰিয় হোৱা হ'লে আজি এজন ল'ৰা ধৰিব পাৰিলেহেঁতেন। আমি চিঞৰি চিঞৰি আহি সেইখিনি পালোহি দৌৰি, মানে মানুহখিনিয়েও হেৰি কৰিছে, সেইখিনি পাচলি বেপাৰী বা বাকী মানুহখিনিও গোট খাইছেহি আহি পেলাই। এতিয়া কথাটো হ'ল কি, সেই বেগটোত মোৰ যথেষ্ট গুৰুত্বপূৰ্ণ বিদ্যালয়ৰ নথি পত্ৰ আছিল। মই চাৰিগাঁও উচ্চ বালিকা বিদ্যালয়ৰ প্ৰধান শিক্ষয়িত্ৰী, মোৰ তাত যথেষ্ট ডকুমেণ্টছ আছিলে দৰকাৰী, আৰু বিদ্যালয়ৰ লকাৰৰ চাবিকোচা আছিলে। মই স্কুলৰ পৰাই মানে এটা জোৰোণ খাবলৈ গৈছিলোঁ বাহিৰে বাহিৰে, তাৰপৰা তাতে মোৰ এ টি এম কাৰ্ডটো আছিল আৰু ভোটাৰ কাৰ্ড, পান কাৰ্ড আৰু এণ্ড্ৰইড মোবাইল ফোনটো আছিলে। সেই ফোনটোতে মোৰ গোটেই ডকুমেণ্টছখিনি আছিলে। এতিয়া আটাইতকৈ ডাঙৰ কথা হ'ল কি, প্ৰত্যেক দিনে আমাৰ তথ্য কিছুমান আহি থাকে, সেইমতে অ' টি পি আহে, গতিকে সেই ফোনটো হেৰুৱালতহে মই আটাইতকৈ মানে হতাশা অনুভৱ কৰিছোঁ। আৰু বিশেষকৈ মোৰ পইচা বৰ বিশেষ যোৱা নাই, 1500-2000 ভিতৰতে গৈছে,
পয়সাটোলে মই চিন্তা কৰা নাই, কিন্তু মানে মোৰ সেই ডকুমেণ্টছখিনি বিশেষকৈ ভাওচা কিছুমান আছিল স্কুলৰ, আৰু তাতে আমাৰ বিদ্যালয়ত কনষ্ট্ৰাকশ্যনৰ কাম এটা হৈ আছে লাইব্ৰেৰী এণ্ড ৰিডিং ৰুমৰ, তাৰ শক্তি ষ্টীলৰ 162,282 টকাৰ এখন চেক আছিল, প্ৰেচিডেণ্ট আৰু মই ছেক্ৰেটৰী, ছেক্ৰেটৰীৰ ছিগনেচাৰ, সেইখনো আজি আমি জমা দিয়া কথা আছিল তেওঁলোকক, সেই চেকখনো গ'ল। আৰু মোক মানে এই SSLC 2024ৰ পৰীক্ষাৰ শংকৰদেৱ ছেমিনাৰী চেণ্টাৰৰ মোক ছুপাৰভাইজিং অফিচাৰ হিচাপে এপইণ্টমেণ্ট দিছিল, আৰু মই সেই মৰ্মে প্ৰত্যেক দিনৰ 16 তাৰিখৰ পৰাই তথ্যখিনি, দৈনিক তথ্য দিব লাগে, সেই তথ্যৰ ফৰ্মেটটো তাত আছিলে, সেইখিনি আছিল, আৰু ছুপাৰভাইজিং অফিচাৰৰ মোৰ সেই আই কাৰ্ডটো আছিলে। গতিকে মই এই বস্তুখিনি হেৰুৱাইহে যথেষ্ট মৰ্মাহত হৈছোঁ। গতিকে মোৰ বিশেষকৈ মোবাইল ফোনটো, আৰু তাত মোৰ এটা লিখা আছিল, মানে মোৰ মায়ে লিখিছিল ককাৰ ওপৰত, ককাৰ ওপৰত এখন কিতাপ ওলোৱা কথা আছিল, গতিকে সেইখিনিও আছিল। এতিয়া সেই তথ্যখিনি কেনেধৰণৰ, আৰু মোৰ বিদ্যালয় চিলটো আছিল, হেডমিষ্ট্ৰেছ চাৰিগাঁও গাৰ্লছ হাই স্কুল বুলি বিদ্যালয় চিলটো তাত সোমাই আছিল। গতিকে এই আমি যথেষ্ট মানে এনেধৰণে যদি সঘনাই এনেকুৱা ধৰণৰ ঘটনা ঘটি থাকে, তেতিয়াহ'লে সাধাৰণ জনসাধাৰণৰ নিৰাপত্তা ক'ত? আজি এজনী মাইকী মানুহে যেতিয়া বেগ এটা লৈ ওলাব নোৱাৰে, চেইন এডাল পিন্ধি যাব নোৱাৰে, পইচা কেইটামান লৈ যাব নোৱাৰে, থপিয়া থপি হোৱা, পুলিচৰো অকণমান এইখিনিত মানে প্ৰশাসনৰ অকণমান ষ্ট্ৰিক্ট হ'ব লাগে। মই এতিয়া যথেষ্ট উদ্বেগ মানে এটা জনক পৰিস্থিতিত পৰি আছোঁ। মোবাইল